নমস্কাৰ অতিথিবৃন্দ, আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ পিয়াছপিডিয়াৰ নতুন এটা ভিডিঅ'লৈকে। আপুনি যদি এডুকেশ্যন ছাবজেক্টৰ পৰা যিকোনো ইউনিভাৰ্চিটিত মাষ্টাৰ্ছ কৰিম বুলি ভাবি আছে তেনেহ'লে আপুনি নিশ্চয় এণ্ট্ৰেন্স এক্সামিনেশ্যন দিব লাগিব বুলি গমেই পায়। আৰু আজিৰ এইটো ভিডিঅ' আপোনাৰ কাৰণে এইকাৰণে গুৰুত্বপূৰ্ণ কিয়নো আপুনি যদি শিক্ষা বিভাগৰ পৰা মাষ্টাৰ্ছ কৰিম বুলি ভাবি আছে তেনেহ'লে আপুনি এণ্ট্ৰেন্স এক্সামিনেশ্যনত বহিব লাগিব। আৰু এইটো ভিডিঅ'ত আমি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে ডিছকাছ কৰিম, যিবোৰ প্ৰশ্ন প্ৰায়বোৰ এণ্ট্ৰেন্স এক্সামিনেশ্যনত ৰিপিট হোৱা দেখা পোৱা যায়। গতিকে এই ভিডিঅ'টো আপুনি প্ৰথমৰ পৰা শেষলৈকে নিশ্চয় চাব। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে নিশ্চয় লাইক কৰিব। যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিৰ এই ভিডিঅ'ত আমি বিভিন্ন এডুকেশ্যনেল পলিচি, বিভিন্ন প্ৰগ্ৰাম আৰু বিভিন্ন ইনষ্টিটিউশ্যন সম্পৰ্কে ডিছকাছ কৰিম, যিবোৰ ইনষ্টিটিউশ্যন সম্পৰ্কে, যিবোৰ পলিচি সম্পৰ্কে বিভিন্ন প্ৰশ্ন আমি এই এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ কুৱেশ্যন পেপাৰত দেখিবলৈ পাওঁ। তো বন্ধু বান্ধৱীসকল, বলক আমি কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটি হৈছে কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ ৰিগাৰ্ডিং দ্য 86th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট। ইয়াত কৈছে যে ভাৰতীয় যি সংবিধান তাৰে যি 86তম সংশোধনী সেই সম্পৰ্কে তলত দিয়া ষ্টেটমেণ্টকেইটা চাব দিছে আৰু ইয়াৰ কোনকেইটা শুদ্ধ সেইটো চাব লাগে। প্ৰথম ষ্টেটমেণ্টটো আছিলে ইট ইনচাৰ্টেড আৰ্টিকল 21। ইয়াত কৈছে যে এই সংশোধনীত আৰ্টিকল 21A এইটো এড কৰা গৈছিলে। দ্বিতীয় ষ্টেটমেণ্টত কৈছে ইট মডিফাইড আৰ্টিকল 45। ইয়াত কৈছে যে আৰ্টিকল যি 45 আছে, যিটো বেচিকেলি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিত পৰে, তাক সংশোধন কৰা গৈছিলে। আৰু 3 নম্বৰত কৈছে ইট এডেড এ ফাণ্ডামেণ্টেল ডিউটি ৰিগাৰ্ডিং চিলড্ৰেনছ এডুকেশ্যন। ইয়াত কৈছে যে এই সংশোধনীত বেচিকেলি শিশুৰ শিক্ষা সম্পৰ্কে এক ফাণ্ডামেণ্টেল ডিউটি এড কৰা গৈছিলে। আৰু এই তিনিটা ষ্টেটমেণ্টৰ কোনকেইটা শুদ্ধ সেইটো আপুনি চাব লাগে। ইয়াত অপশ্যন দিয়া গৈছে 4টা। অপশ্যন এত দিছে অনলি 1, অপশ্যন বিত দিছে 1 and 2 অনলি, অপশ্যন চিত দিছে 2 and 3 অনলি, আৰু অপশ্যন ডিত দিছে 1, 2 and 3 অনলি। তো ইয়াৰ শুদ্ধ কোনটো? অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন ডি 1, 2 and 3, কিয়নো 2002 চনৰ এই 86তম যি সংবিধান সংশোধনী এইটো ভাৰতীয় শিক্ষা ব্যৱস্থাৰ এক ঐতিহাসিক সংশোধনী সদায় মনত ৰাখিব, কিয়নো এই সংশোধনীত বেচিকেলি আৰ্টিকল 21A এইটো সংযোগ কৰা গৈছিলে, য'ত 6 পৰা 14 বছৰীয়া প্ৰত্যেকগৰাকী শিশুক বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাক এক মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিয়া হৈছিলে। দ্বিতীয় এটা ইম্পৰ্টেণ্ট কথা সেই হৈছে আৰ্টিকল 45ক সংশোধন কৰা হৈছিলে আৰু 6 বছৰৰ তলৰ যিবোৰ শিশু আছে তেওঁলোকক প্ৰাৰম্ভিক যত্ন আৰু শিক্ষাৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে, অৰ্থাৎ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন এইটো আৰ্টিকল 45ত এড কৰা গৈছিলে। আৰু আমাৰ যিবোৰ মৌলিক কৰ্তব্য আছে তাৰে ভিতৰত আৰ্টিকল 51A আৰু তাৰে ভিতৰত কে বুলি এটা সংযোজন ঘটাই পিনে প্ৰত্যেকগৰাকী পিতৃ মাতৃৰ এক মৌলিক কৰ্তব্য হিচাপে দায়িত্ব দিয়া হৈছিলে যে প্ৰত্যেকগৰাকী পিতৃ মাতৃয়ে নিজৰ সন্তানৰ কাৰণে শিক্ষাৰ ব্যৱস্থা কৰিব লাগিব। তো এই তিনিটা ইম্পৰ্টেণ্ট পৰিৱৰ্তন এই 86তম যি সংবিধান সংশোধনী তাত কৰা গৈছিলে। তো এয়ে গোটেইকেইটা শুদ্ধ। দ্বিতীয় প্ৰশ্নত কৈছে হুইচ অফ দ্য ফলোয়িং কাৰেক্টলি মেটচেছ দ্য কনষ্টিটিউশ্যনেল প্ৰভিজনছ। ইয়াত কৈছে তলত কোনটো সংবিধানৰ অনুচ্ছেদ তাৰ বিষয়বস্তুৰ লগত সঠিকভাৱে মিল হৈ আছে। অপশ্যন এ দিছে আৰ্টিকল 21 আৰ্লি চাইল্ডহুড কেয়াৰ, অপশ্যন বি দিছে আৰ্টিকল 45 ফ্ৰী এডুকেশ্যন ফৰ 6 to 14 years, আৰ্টিকল 51A তাৰে ভিতৰত কে দিছে ডিউটি অফ পেৰেণ্টছ টু প্ৰভাইড এডুকেশ্যন টু চিলড্ৰেন, আৰু অপশ্যন ডি দিছে আৰ্টিকল 30 ইকুৱেলিটি বিফৰ ল। তো ইয়াৰে কোনটো আৰ্টিকলৰ লগত তাৰ বিষয়বস্তুৰ কাৰেক্টলি মেটচেছ হৈ আছে? তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? অৱশ্যে ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি আৰ্টিকল 51A কে, য'ত ডিউটি অফ পেৰেণ্টছ টু প্ৰভাইড এডুকেশ্যন টু চিলড্ৰেন। কিন্তু বাকী যেনেকুৱা আৰ্টিকল 21 এইটোতহে 6 বছৰৰ পৰা 14 বছৰৰ শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ কথা কোৱা গৈছে। আৰ্টিকল 45ত এইটো ডাইৰেক্টিভ ষ্টেট পলিচি আৰু য'ত আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ কথা কোৱা গৈছে। আৰু আৰ্টিকল 30 এয়া বেচিকেলি সংখ্যালঘু সম্প্ৰদায়ৰ শিক্ষানুষ্ঠান স্থাপন আৰু পৰিচালনাৰ দায়িত্বহে পোৱা যায়। তো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি আৰ্টিকল 51A কে। 3 নম্বৰ প্ৰশ্নত কৈছে দ্য ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট কাম ইনটু ফ'ৰ্চ অন। ইয়াত কৈছে যে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ আইন 2009 এইটো বেচিকেলি কেতিয়া সমগ্ৰ ভাৰতবৰ্ষত কাৰ্যকৰী কৰা হৈছিলে? 26 জানুৱাৰী 2009, 1 এপ্ৰিল 2010, 15 আগষ্ট 2010 এণ্ড 14 নৱেম্বৰ 2009। তো ইয়াৰ শুদ্ধটোৰ কোনটো হ'ব? অৱশ্যে ইয়াৰ শুদ্ধটোৰ হ'ব অপশ্যন বি 1 এপ্ৰিল 2010।
2010 চনৰ 1 এপ্ৰিল তাৰিখে এই আইনখনক গোটেই ভাৰতবৰ্ষত বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ এক মৌলিক অধিকাৰৰ আইন হিচাপে গ্ৰহণ কৰা হৈছিল বা কাৰ্যকৰী কৰা হৈছিল 4 নম্বৰ প্ৰশ্ন সুধিছে একৰ্ডিং টু দা ৰাইট টু এডুকেশ্যন এক্ট 2009 দা মিনিমাম ৰিজাৰ্ভেশ্যন ফৰ ডিসএডভান্টেজড গ্ৰুপছ ইন প্ৰাইভেট আনএইডেড স্কুলছ এট এন্ট্ৰি লেভেল ইজ ইয়াত কৈছে যে ৰাইট টু এডুকেশ্যন এক্ট অনুসৰি ব্যক্তিগত বিদ্যালয়ত পিছপৰা আৰু দুৰ্বল শ্ৰেণীৰ শিশুৰ বাবে প্ৰৱেশ পৰ্যায়ত কিমান শতাংশ আসন সংৰক্ষিত কৰি ৰাখিব বুলি কোৱা গৈছিল 15%, 20%, 25% এণ্ড 30%। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো ৰাইট টু এডুকেশ্যন এক্ট অনুসৰি ব্যক্তিগত খণ্ডটো 25% সিট এই দুৰ্বল আৰু পিছপৰা শ্ৰেণীৰ কাৰণে ৰিজাৰ্ভেশ্যন ৰাখিব লাগিব বুলি কোৱা গৈছিল 5 নম্বৰ প্ৰশ্ন সুধিছে হুইচ ওৱান ইজ নট এ ফাংচন অফ UGC ইয়াত কৈছে যে ইউনিভাৰ্চিটি গ্ৰেণ্ট কমিশ্যনৰ তলত দিয়া কোনটো কাৰ্য নহয় কোঅৰ্ডিনেশ্যন অফ হায়াৰ এডুকেশ্যন determination of standards, recognition of teacher education institutions and distribution of grants। তো ইয়াৰ শুদ্ধ কোনটো? তো ইউনিভাৰ্চিটি গ্ৰেণ্ট কমিশ্যনৰ এটা কাৰ্য হেতু যেটো নহয় হেয়া হৈছে ৰিকগনিশ্যন অফ টিচাৰ এডুকেশ্যন ইনষ্টিটিউচনছ কিয়নো শিক্ষকৰ শিক্ষাৰ যিবোৰ অনুষ্ঠান আছে এইবোৰক ৰিকগনিশ্যন দিয়াৰ দায়িত্বটো হৈছে NCTE অৰ্থাৎ নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন তেওঁৰহে দায়িত্ব UGCৰ দায়িত্ব নহয় 6 নম্বৰ প্ৰশ্নত কৈছে NCTE ইজ প্ৰাইমাৰীলি ৰিছপন্সিবল ফৰ ইয়াত কৈছে যে NCTE অৰ্থাৎ নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন এইটো সংগঠনৰ মুখ্য দায়বদ্ধ কি স্কুল কাৰিকুলাম টিচাৰ এডুকেশ্যন ষ্টেণ্ডাৰ্ডছ ইউনিভাৰ্চিটি ফাণ্ডিং স্কুল এক্ৰিডিটেশ্যন। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো NCTEৰ মুখ্য যি দায়িত্ব সেয়া হৈছে টিচাৰ এডুকেশ্যন ষ্টেণ্ডাৰ্ড মেইনটেইন কৰা। তো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি টিচাৰ এডুকেশ্যন ষ্টেণ্ডাৰ্ড কিয়নো এই NCTE সংগঠনে শিক্ষকৰ শিক্ষাৰ যিবোৰ প্ৰতিষ্ঠান আছে এই প্ৰতিষ্ঠানসমূহৰ মানদণ্ড স্বীকৃতি আৰু ন্যূনতম যি যোগ্যতা তাক নিৰ্ধাৰণ কৰি দিয়ে 7 নম্বৰ প্ৰশ্নত কৈছে NCERT was established in ইয়াত কৈছে যে নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং এয়া কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল 1956 1961 1968 and 1975। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো NCERT এয়া বেসিক্যালি 1961 তেতিয়াহে ইয়াক প্ৰতিষ্ঠা কৰা গৈছিল 8 নম্বৰ প্ৰশ্নত কৈছে নেশ্যনেল কাউন্সিল ফ্ৰেমৱৰ্ক মেইনলি প্ৰভাইডছ ইয়াত কৈছে যে নেশ্যনেল কাউন্সিল ফ্ৰেমৱৰ্ক যি আছে ইয়াৰ মুখ্য কাৰ্য কি ইউনিফৰ্ম টেক্সট বুকছ কাৰিকুলাম গাইডলাইনছ ইউনিভাৰ্চিটি ৰেগুলেশ্যনছ টিচাৰ ৰিক্ৰুটমেণ্ট ৰুলছ। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কে বেসিক্যালি কাৰিকুলাম ফ্ৰেমৱৰ্কৰ কাৰণে যি গাইডলাইনছৰ প্ৰয়োজন এই গাইডলাইনছবোৰ প্ৰদান কৰে অৰ্থাৎ NCERT বিদ্যালয় পাঠ্যক্ৰম কেনেকুৱাকৈ প্ৰস্তুত কৰিব লাগে তাৰ দিশ নিৰ্দেশনাহে প্ৰদান কৰে 9 নম্বৰ প্ৰশ্নত কৈছে হুইচ অৰ্গেনাইজেশ্যন প্ৰিপেয়াৰ্ছ দ্য নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ইয়াত কৈছে যে কোনটো সংগঠনে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কক ডিজাইন কৰে বা ৰূপদান দিয়ে UGC NCERT NCTE আৰু AICTE। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি NCERT কিয়নো নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কক বেসিক্যালি নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিঙে এই গোটেইখিনিক প্ৰস্তুত কৰে আৰু ইয়াৰ ভিত্তিতহে ৰাজ্যসমূহে নিজৰ নিজৰ যিবোৰ পাঠ্যক্ৰম সেয়া প্ৰস্তুত কৰে। তো এই এক প্ৰকাৰৰ গাইডলাইন বেসিক্যালি NCF 10 নম্বৰ প্ৰশ্নত সুধিছে হুইচ আৰ্টিকল প্ৰটেক্টছ দ্য ৰাইট অফ মাইনৰিটিজ টু ইষ্টাব্লিছড এডুকেশ্যনেল ইনষ্টিটিউচনছ ইয়াত কৈছে যে সংখ্যালঘু সম্প্ৰদায়ক শিক্ষানুষ্ঠান স্থাপন আৰু পৰিচালনা কৰাৰ যি অধিকাৰ সেয়া কোনটো অনুচ্ছেদে সুৰক্ষিত কৰে Article 29 only, Article 30 only, Article 29 and 30 and Article 21A। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি Article 30 only কিয়নো Article 30 অনুসৰি ধৰ্মীয় আৰু ভাষিক সংখ্যালঘু সম্প্ৰদায়ে নিজৰ পছন্দৰ যিবোৰ শিক্ষানুষ্ঠান সেইবোৰ স্থাপন কৰিব পাৰে আৰু তাক পৰিচালনা কৰিব পাৰে 11 নম্বৰ প্ৰশ্নত সুধিছে এডুকেশ্যন was transferred from the state list to the concurrent list by the ইয়াত কৈছে যে শিক্ষা যেটো এই যেটো ব্যৱস্থা ইয়াৰ যে দায়িত্ব এয়া কেতিয়া ষ্টেট লিষ্টৰ পৰা কনকাৰেন্ট লিষ্টলৈকে লৈ অহা গৈছিল অৰ্থাৎ উভয় হুচিলৈকে লৈ অহা গৈছিল 42nd কনষ্টিটিউচনেল এমেন্ডমেন্ট 44th কনষ্টিটিউচনেল এমেন্ডমেন্ট 73rd কনষ্টিটিউচনেল এমেন্ডমেন্ট এণ্ড 86th
কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? তো শিক্ষা যি এই দায়িত্বটো ষ্টেট লিষ্টৰ পৰা 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট তেতিয়াহে অনা গৈছিলে, অৰ্থাৎ 1976ত যেতিয়া 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিল পাছ কৰা গৈছিলে, তাতহে ৰাজ্যিক সূচীৰ পৰা এই শিক্ষা যি দায়িত্ব এয়া কেন্দ্ৰ আৰু ৰাজ্য উভয় চৰকাৰে এই ক্ষেত্ৰত আইন প্ৰণয়ন কৰিব পাৰিব বুলি এই সমৱৰ্তী সূচীলৈকে লৈ অহা গৈছিলে। 12 নম্বৰ প্ৰশ্নত কৈছে দ্য ৰাইট টু এডুকেশ্যন এক্ট প্ৰাইমাৰীলি এইমছ এট, ইয়াত কৈছে যে ৰাইট টু এডুকেশ্যন এক্ট ইয়াৰে মুখ্য উদ্দেশ্য কি? ইউনিভাৰ্চেল হায়াৰ এডুকেশ্যন, ইউনিভাৰ্চেল এলিমেণ্টাৰী এডুকেশ্যন, ইউনিভাৰ্চেল ছেকেণ্ডাৰী এডুকেশ্যন এণ্ড এডাল্ট এডুকেশ্যন। তো ইয়াৰ শুদ্ধটো কি হ'ব? অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি, ইউনিভাৰ্চেল এলিমেণ্টাৰী এডুকেশ্যন। কিয়নো ৰাইট টু এডুকেশ্যন এক্ট 2009ৰ যি মুখ্য উদ্দেশ্য সেয়াই আছিলে 6 পৰা 14 বছৰৰ প্ৰত্যেকগৰাকী শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা প্ৰদান কৰা। 13 নম্বৰ প্ৰশ্নত সুধিছে হুইচ প্ৰিন্সিপল ইজ নট কনচিষ্টেণ্ট উইথ দ্য ৰাইট টু এডুকেশ্যন এক্ট। ইয়াত কৈছে তলত দিয়া কোনটো কথা বা ষ্টেটমেণ্ট ৰাইট টু এডুকেশ্যন এক্টৰ লগত সামঞ্জস্যপূৰ্ণ নহয়? নো কেপিটেল ফি, নো স্ক্ৰিনিং প্ৰচিডিউৰ, কম্পালচৰি বৰ্ড এক্সামিনেশ্যন এট এলিমেণ্টাৰী লেভেল, ফ্ৰী কম্পালচৰি এডুকেশ্যন। তো ইয়াৰ কোনটো শুদ্ধ? তো ৰাইট টু এডুকেশ্যন এক্টৰ লগত আমি ইয়াৰে যি অপশ্যন চি কম্পালচৰি বৰ্ড এডুকেশ্যন এট এলিমেণ্টাৰী লেভেল ইয়াৰে কোনো কানেকশ্যন দেখা পোৱা নাযায়, গতিকে ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি কম্পালচৰি বৰ্ড এক্সামিনেশ্যন এট এলিমেণ্টাৰী লেভেল। বাকী গোটেইকেইটা এই ৰাইট টু এডুকেশ্যনৰ লগত সম্পৰ্কিত। 14 নম্বৰ প্ৰশ্নত কৈছে একৰ্ডিং টু ৰাইট টু এডুকেশ্যন এক্ট দ্য চাইল্ড বিলংছ টু হুইচ এজ গ্ৰুপ। ইয়াত কৈছে যে ৰাইট টু এডুকেশ্যন এক্ট অনুসৰি কোনখিনি ল'ৰা ছোৱালীক বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা দিয়া হ'ব? অভিয়াছলি ইয়াৰে শুদ্ধটো হ'ব অপশ্যন বি 6 to 14 ইয়াৰ্ছ, 6 বছৰৰ পৰা 14 বছৰ প্ৰত্যেকগৰাকী শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ যি ব্যৱস্থা এই ব্যৱস্থাটো এই ৰাইট টু এডুকেশ্যন এক্ট এই এডুকেশ্যন এক্টে গ্ৰহণ কৰিছিলে। 15 নম্বৰ প্ৰশ্নত কৈছে হুইচ অৰ্গেনাইজেশ্যন ইজ ৰেছপঞ্চিবল ফৰ কোঅৰ্ডিনেশ্যন এণ্ড মেইনটেনেন্স অফ ষ্টেণ্ডাৰ্ড ইন হায়াৰ এডুকেশ্যন। ইয়াত কৈছে যে কোনটো সংস্থাই বেছিকেলি উচ্চ শিক্ষাৰ সমন্বয় আৰু মানদণ্ড ৰক্ষাৰ কাৰণে দায়িত্ব গ্ৰহণ কৰে? NCERT, UGC, NIOS এণ্ড CBSE। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি UGC, অৰ্থাৎ ইউনিভাৰ্চিটি গ্ৰেণ্ট কমিশ্যন। ইউনিভাৰ্চিটি গ্ৰেণ্ট কমিশ্যনে এই গোটেইখিনি দায়িত্ব বহন কৰে বেছিকেলি হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত। 16 নম্বৰ প্ৰশ্নত কৈছে হুইচ অফ দি ফলোইং ইজ এ ডাইৰেক্টিভ প্ৰিন্সিপল ৰিলেটেড টু এডুকেশ্যন। ইয়াত কৈছে তলত দিয়া কোনটো বেছিকেলি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ ভিতৰত পৰে বেছিকেলি শিক্ষাৰ লগত সম্পৰ্কিত? আৰ্টিকল 45, আৰ্টিকল 21A, আৰ্টিকল 30 এণ্ড আৰ্টিকল 29। অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ আৰ্টিকল 45। আৰু ইয়াত বেছিকেলি ৰাষ্ট্ৰই 6 বছৰৰ পৰা 14 বছৰ প্ৰত্যেকগৰাকী শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰদান কৰিব তেনেকুৱাকৈ কোৱা গৈছিলে। তো এইটো হৈছে কেৱল ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি আৰু ইয়াৰে বাকী গোটেইকেইটা ফাণ্ডামেণ্টেল ৰাইটছত পৰে। 17 নম্বৰ প্ৰশ্নত কৈছে হুইচ ইনষ্টিটিউশ্যন মেইনলি ডেভেলপড টিচিং লাৰ্ণিং মেটেৰিয়েলছ। ইয়াত কৈছে তলত দিয়া কোনটো সংস্থাই বেছিকেলি যিবোৰ শিক্ষণ আহিলা আছে সেইবোৰ প্ৰস্তুত কৰে? NCERT, UGC, NCTE এণ্ড AIU। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ NCERT। কিয়নো NCERTয়ে বিভিন্ন লাৰ্ণিং কাৰিকুলাম, শিক্ষকৰ সহায়িকা বা টিচিং লাৰ্ণিং প্ৰচেছৰ কাৰণে যিবোৰ টুলছৰ প্ৰয়োজন, মেটেৰিয়েলছৰ প্ৰয়োজন বা কাৰিকুলামৰ প্ৰয়োজন এই গোটেইখিনি এই NCERTয়ে ডিজাইন কৰে। 18 নম্বৰ প্ৰশ্নত কৈছে হুইচ বডি স্পেচিফাইড মিনিমাম কোৱালিফিকেশ্যন ফৰ স্কুল টিচাৰ্ছ। ইয়াত কৈছে তলত দিয়া কোনটো সংস্থাই বেছিকেলি শিক্ষক হোৱাৰ কাৰণে যি মিনিমাম কোৱালিফিকেশ্যন সেইটো নিৰ্ধাৰণ কৰি দিয়ে? UGC, NCERT, NCTE এণ্ড AICTE। তো ইয়াৰ শুদ্ধটো কি হ'ব? অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি NCTE, অৰ্থাৎ নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন। এই সংস্থাই বেছিকেলি বিদ্যালয় শিক্ষকৰ যি নিম্নতম যোগ্যতা আৰু শিক্ষা প্ৰতিষ্ঠানৰ যিবোৰ মানদণ্ড সেইবোৰ নিৰ্ধাৰণ কৰি দিয়ে। 19 নম্বৰ প্ৰশ্নত সুধিছে হুইচ অফ দ্য ফলোইং বেষ্ট ৰিপ্ৰেজেণ্টছ দ্য ৰিলেশ্যনশ্বিপ এমং NCERT, UGC এণ্ড NCTE। ইয়াত কৈছে যে তলত দিয়া কোনটো ষ্টেটমেণ্টে বেছিকেলি NCERT, UGC আৰু NCTE তাৰে মাজৰ যি সম্পৰ্ক সেইটো নিৰ্ধাৰণ কৰি দিয়ে? অপশ্যন এ দিছে অল ৰেগুলেট ইউনিভাৰ্চিটিজ, অপশ্যন বি দিছে অল ৰেগুলেট স্কুলছ, অপশ্যন চি দিছে ইজ হেজ ডিষ্টিংক্ট একাডেমিক ৰেছপঞ্চিবিলিটিজ আৰু অপশ্যন ডি দিছে অল কণ্ডাক্ট নেশ্যনেল এক্সামিনেশ্যনছ। তো ইয়াৰ শুদ্ধটো কোনটো হ'ব? অভিয়াছলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি ইজ
হ্যাজ এ ডিস্টিংক্ট একাডেমিক রেসপন্সিবিলিটিস কিয়নো প্ৰত্যেকটো সংস্থাই বেলেগ বেলেগ ধৰণে নিজৰ দায়িত্ব বহন কৰে যেনেকুৱাকৈ NCTয়ে বিদ্যালয় শিক্ষা পাঠ্যক্ৰম আৰু পাঠ্যপুথি প্ৰস্তুত কৰাৰ দায়িত্ব গ্ৰহণ কৰে UGCয়ে উচ্চ শিক্ষাৰ মানদণ্ড আৰু ডেভেলপমেণ্টৰ কাৰণে কাম কৰে আৰু NCTয়ে বেচিকেলি শিক্ষকৰ যোগ্যতা আৰু শিক্ষাৰ যিবোৰ প্ৰতিষ্ঠান আছে সেইবোৰক ৰিকগনিশ্যন প্ৰদান কৰে তো প্ৰত্যেকটো সংস্থাই বেলেগ বেলেগকৈ কাম কৰে গতিকে ইয়াৰ উত্তৰটো অপশ্যন চি ইজ হ্যাজ এ ডিস্টিংক্ট একাডেমিক রেসপন্সিবিলিটিস 20 নম্বৰ প্ৰশ্নত সুধিছে দ্য ইউনিভাৰ্চিটি গ্ৰেণ্টছ কমিশ্যন এক্ট ৱাজ ইনেক্টেড ইন ইয়াত কৈছে যে ইউনিভাৰ্চিটি গ্ৰেণ্ট কমিশ্যন এই আইনখন কেতিয়া প্ৰণয়ন কৰা হৈছিল 1946 1950 1956 and 1968 তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন সি 1956 1956 চনৰ পৰা এই বিশ্ববিদ্যালয় অনুদান আয়োগ এই আইনটো প্ৰণয়ন কৰা গৈছিল আৰু তেতিয়াৰ পৰা এই সংস্থাটোৱে বিভিন্ন উচ্চ শিক্ষাৰ ক্ষেত্ৰত দায়িত্ব গ্ৰহণ কৰি আহিছে 21 নম্বৰ প্ৰশ্নত কৈছে which body mainly emphasizes quality assurance in teacher education ইয়াত কৈছে যে তলত দিয়া কোনটো সংস্থাই বেসিক্যালি শিক্ষাৰ যি গুণগত মানদণ্ড সেইটো নিশ্চিত কৰাৰ দায়িত্ব গ্ৰহণ কৰে NCERT NCTE UGC and NUEPA ইয়াৰ উত্তৰটো কোনটো অবভিয়াসলি ইয়াৰ উত্তৰটো অপশ্যন বি NCTE কিয়নো নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যনৰ মূল কামেই হৈছে শিক্ষাৰ যিবোৰ প্ৰতিষ্ঠান আছে সেইবোৰৰ মানদণ্ড নিৰ্ধাৰণ কৰা স্বীকৃতি দিয়া অৰ্থাৎ ৰিকগনিশ্যন দিয়া আৰু যিবোৰ গুণগত মান সেই গুণগত মানক নিশ্চিত কৰা 22 নম্বৰ প্ৰশ্নত কৈছে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক এম্ফেচাইজে ইয়াত কৈছে যে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক যি আছে এয়া মূলত কিহৰ ওপৰত গুৰুত্ব আৰোপ কৰে ৰুট লাৰ্নিং লাৰ্নাৰ চেণ্টাৰ্ড এডুকেশ্যন টিচাৰ চেণ্টাৰ্ড এডুকেশ্যন এক্সামিনেশ্যন ওৰিয়েণ্টেড এডুকেশ্যন তো ইয়াৰ উত্তৰটো কোনটো অবভিয়াসলি নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কে বেচিকেলি লাৰ্নাৰ চেণ্টাৰ্ড এডুকেশ্যনতহে গুৰুত্ব আৰোপ কৰে অৰ্থাৎ শিক্ষাৰৰ যি প্ৰয়োজনীয়তা সেই প্ৰয়োজনীয়তা পূৰণ কৰাৰ কাৰণেহে গুৰুত্ব আৰোপ কৰে তো ইয়াৰ উত্তৰটো অপশ্যন বি লাৰ্নাৰ চেণ্টাৰ্ড এডুকেশ্যন 23 নম্বৰ প্ৰশ্নত সুধিছে আৰ্টিকল 21A বিলংছ টু হুইচ পাৰ্ট অফ দি কনষ্টিটিউশ্যন ইয়াত কৈছে যে ভাৰতীয় সংবিধানৰ কোনটো অংশত এই আৰ্টিকল 21A আহে পাৰ্ট 2 পাৰ্ট 3 পাৰ্ট 4 এণ্ড পাৰ্ট 4A অবভিয়াসলি ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি পাৰ্ট 3 কিয়নো পাৰ্ট 3 আছে ফাণ্ডামেণ্টেল ৰাইটছ আৰু এই 21A এই আৰ্টিকলটো বেছিকেলি 6 পৰা 14 বছৰ প্ৰত্যেককে শিশুক বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা দিয়াৰ কথা কয় আৰু এক প্ৰকাৰৰ মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিয়া গৈছে 24 নম্বৰ প্ৰশ্নত কৈছে হুইচ ফাণ্ডামেণ্টেল ডিউটি ইজ ডাইৰেক্টলি ৰিলেটেড টু এডুকেশ্যন ইয়াত কৈছে তলত দিয়া কোনটো আৰ্টিকল মতে যি ফাণ্ডামেণ্টেল ডিউটি এয়া শিক্ষাৰ সৈতে ডাইৰেক্টলি সম্পৰ্কিত আৰ্টিকল 51A আৰ্টিকল 51AF আৰ্টিকল 51AK আৰু আৰ্টিকল 51AJ ইয়াৰ শুদ্ধটো কোনটো হ'ব অবভিয়াসলি ইয়াৰ শুদ্ধটো হ'ব অপশ্যন সি আৰ্টিকল 51AK কিয়নো এই আৰ্টিকল অনুসৰি 6 পৰা 14 বছৰ প্ৰত্যেকগৰাকী সন্তানক প্ৰত্যেকগৰাকী পিতৃ মাতৃয়ে স্কুললৈ পঠিওৱা বা শিক্ষাৰ ব্যৱস্থা কৰি দিয়াটো এক মৌলিক কৰ্তব্য 25 নম্বৰ প্ৰশ্নত সুধিছে হুইচ ইনষ্টিটিউশ্যন মেইনলি এডভাইচেছ অন এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ইনোভেশ্যন এট দ্য স্কুল লেভেল ইয়াত কৈছে যে বিদ্যালয় স্তৰৰ শৈক্ষিক গৱেষণা আৰু নতুনত্ব সম্পৰ্কে মূলত কোন সংস্থাই পৰামৰ্শ দিয়ে NCERT UGC NCTE আৰু নাক তো ইয়াৰ উত্তৰটো কোনটো হ'ব অবভিয়াসলি স্কুল লেভেলৰ লগত সদায় NCERT জড়িত হৈ আছে এইটো মনত ৰাখিব কাৰণ এই NCERTয়ে শিক্ষা অৰ্থাৎ বিদ্যালয় শিক্ষাৰ ক্ষেত্ৰত গৱেষণা কৰা নতুন শিক্ষণ পদ্ধতি উদ্ভাৱন কৰা আৰু পাঠ্যক্ৰমৰ ক্ষেত্ৰত যি উন্নয়ন এই উন্নয়নৰ ক্ষেত্ৰত আগভাগ লোৱাৰ যি পৰামৰ্শ এই পৰামৰ্শবোৰ প্ৰদান কৰে 26 নম্বৰ প্ৰশ্নত কৈছে হুইচ অফ দ্য ফলোইং ইনষ্টিটিউশ্যন ইজ প্ৰাইমাৰীলি এছ'চিয়েটেড উইথ হায়াৰ এডুকেশ্যন ইয়াত কৈছে তলত দিয়া কোনটো সংস্থা বেচিকেলি হায়াৰ এডুকেশ্যনৰ লগত জড়িত হৈ আছে UGC NCERT SCERT এণ্ড ডাইট অবভিয়াসলি ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ ইউনিভাৰ্চিটি গ্ৰেণ্ট কমিশ্যন 27 নম্বৰ প্ৰশ্নত সুধিছে দ্য কনষ্টিটিউশ্যনেল ফিলচফি বিহাইণ্ড আৰ্টিকল 21A মেইনলি ৰিফ্লেক্টছ ইয়াত কৈছে যে আৰ্টিকল 21A আৰৰ যি সাংবিধানিক দৰ্শন এই দৰ্শনে মূলত কিহক প্ৰতিফলিত কৰে ইকুৱেলিটি ছ'চিয়েল জাষ্টিছ ৱেলফেয়াৰ ষ্টেট এণ্ড অল অফ দি এবভ তো ইয়াৰ শুদ্ধটো কোনটো অবভিয়াসলি ইয়াৰ শুদ্ধটো অপশ্যন ডি অল অফ দি এবভ কিয়নো এই যি আৰ্টিকল 21A ইয়াত সমতাৰ কথা কোৱা যাওক সামাজিক ন্যায়ৰ কথা কোৱা যাওক বা কল্যাণকামী ৰাষ্ট্ৰৰ গোটেইখিনি কথা ইয়াৰ জৰিয়তে প্ৰকাশ পায় 28 নম্বৰ প্ৰশ্নত সুধিছে হুইচ পেয়াৰ ইজ কাৰেক্টলি মেটছ ইয়াত কৈছে যে তলৰ দিয়া কোনটো জোৰ শুদ্ধভাৱে মিল খাই আছে NCERT টিচাৰ এডুকেশ্যন ৰেগুলেশ্যন UGC কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ স্কুলছ NCTE ৰিকগনিশ্যন অফ টিচাৰ এডুকেশ্যন ইনষ্টিটিউশ্যনছ এণ্ড AICTE
এলিমেন্টারি এডুকেশন। তো ইয়াৰ শুদ্ধত্বটো কোনটো হ'ব? অবভিয়াছলি ইয়াৰ শুদ্ধত্বটো হ'ব অপশ্যন চি, NCT ৰিকগনিশ্যন অফ টিচাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন। কিয়নো NCTয়ে বেচিকেলি শিক্ষাৰ যিবোৰ প্ৰতিষ্ঠান আছে এই প্ৰতিষ্ঠানসমূহক স্বীকৃতি বা ৰিকগনিশ্যন দিয়ে। তো এইটো হৈছে ডাইৰেক্টলি কানেক্টেড হৈ আছে, বাকীখিনি ডাইৰেক্টলি কানেক্টেড হৈ থকা নাই। 29 নম্বৰ প্ৰশ্নত কৈছে দ্য মষ্ট এপ্ৰপ্ৰিয়েট অবজেক্টিভ অফ দ্য নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ইজ টু। ইয়াত কৈছে যে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কৰ আটাইতকৈ উপযুক্ত উদ্দেশ্য কোনটো? স্টেণ্ডাৰ্ডাইজ এক্সামিনেশ্যনছ, প্ৰিছক্ৰাইবড ইউনিভাৰ্চিটি চিলেবাছ। অপশ্যন চি দিছে গাইড কাৰিকুলাম ডেভেলপমেণ্ট বেছড অন এডুকেশ্যনেল ফিলচফি, এণ্ড অপশ্যন ডি দিছে কণ্ডাক্ট টিচাৰ ৰিক্ৰুটমেণ্ট। তো ইয়াৰ শুদ্ধত্বটো কোনটো? অবভিয়াছলি ইয়াৰ শুদ্ধত্বটো অপশ্যন চি, গাইড কাৰিকুলাম ডেভেলপমেণ্ট বেছড অন এডুকেশ্যনেল ফিলচফি। আৰু আজিৰ ভিডিঅ'ৰ শেষ প্ৰশ্নটিয়ে হৈছে দ্য ৰাইট টু এডুকেশ্যন আণ্ডাৰ Article 21A guarantees free and compulsory education to children in the age group of। ইয়াত কৈছে যে Article 21A অনুসৰি কোন বয়সৰ শিশুক বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ অধিকাৰ দিয়া হৈছে? 5 to 14 years, 6 to 14 years, 6 to 18 years, and 7 to 14 years। তো ইয়াৰ শুদ্ধত্বটো কোনটো? অবভিয়াছলি ইয়াৰ শুদ্ধত্বটো অপশ্যন বি, 6 to 14 years। আৰ্টিকল 21A আৰু ৰাইট টু এডুকেশ্যন এক্ট 2009 অনুসৰি 6 পৰা 14 বছৰৰ প্ৰত্যেকগৰাকী শিশুক বিনামূলীয়া আৰু বাধ্যতামূলক এয়া সাংবিধানিক এক মৌলিক অধিকাৰ। তো বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপুনি বহুত ধুনীয়াকৈ গোটেইকেইটা প্ৰশ্নৰ বিষয়ে বুজি পাইছে। কেইটামান প্ৰশ্ন আপোনাৰ প্ৰেক্টিছৰ কাৰণে ইয়াত ৰখা গৈছে, আপুনি আপোনাৰ ফালৰ পৰা ছল্ভ কৰাটো উচিত বুলি মই ভাবোঁ। যদি ভিডিঅ'টো আপোনাৰ কাৰণে হেল্পফুল হৈছে তেনেহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰিব। যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ কাৰণে এইখিনি। নিশ্চয় পৰৱৰ্তী ভিডিঅ'টো আপোনাক লগ পাম। আজিলৈ এৰিছোঁ, ধন্যবাদ।